ডুবাই দুখ কোটি টকিয়া এখন ডাঙৰ বিয়াত ভাগ লৈ এতিয়া হয়তো এনফোৰ্সমেন্ট ডিৰেক্টৰেটৰ ৰুখত পৰিব পাৰে বলিউডৰ তাৰকা সানি লিওনি টাইগাৰ শ্ৰফ আৰু লগতে আন বহু কেইগৰাকী কিন্তু কিয় এনেকুৱা কি আছিল এই বিয়াখনত এই প্ৰশ্ন আৰু এনফোৰ্সমেন্ট ডিৰেক্টৰেটৰ হেহতিয়া এটা তদন্তক লৈ কিছু খবৰ আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছো আৰম্ভণি ডুবাইৰ এখন বিয়াৰ পৰা এলা পেসা বিয়া নহয় 1 কোটি 2 কোটি টকাও নহয় এই বিয়াখনত খৰচ কৰা হৈছিল 200 কোটি টকা এই বিয়াখনত কোন নাছিল বলিউডৰ নামী দামী তাৰকা তেওঁলোক হয়তো ইয়াত কেবা কৰা কিউ তাৰকা হয়তো এই বিয়াখনত অতিথি হিচাপে উপস্থিত হৈছিল আৰু নহলে হয়তো তেওঁলোকে পাৰফৰ্ম কৰিছিল এই বিয়াখন পুনৰ কৈছো ডুবাই কিন্তু এই বিয়াখন কিহৰ বাবে সংবাদ শিৰোনামত আৰু এখন বিয়াত ভাগ লোৱাৰ বাবে বলিউডৰ সেলিব্ৰিটিয়ে সাধাৰণতে তেওঁলোকে এনেকুৱা বিয়াত হয়তো বহু তেওঁলোকে ভাগ লয় কিন্তু এনেকুৱা এখন বিয়াত দুবাৰ এই বিয়াখনত ভাগ লোৱাৰ বাবে তেওঁলোক কিয় এনফোৰ্সমেন্ট ডিৰেক্টৰেটৰ হুধাপুছাৰ সন্মুখীন হ'বলগীয়া এটা পৰিস্থিতিৰ সৃষ্টি হৈছে কাৰণটো হৈছে এই ব্যক্তি গৰাকীৰ বিৰুদ্ধে ইতিমধ্যে হেনচকু পৰিছে এনফোৰ্সমেন্ট ডিৰেক্টৰেটৰ কিয়নো তেওঁৰ বিৰুদ্ধে আছে এটা 5000 কোটি টকিয়া কেলেংকাৰীৰ অভিযোগ হাৱালাৰ জৰিয়তে ধন ইফাল হিফাল কৰাৰ লেনদেনৰ অভিযোগ আৰু এই ব্যক্তিগৰাকী হৈছে মহাদেৱ অনলাইন বেটিং এপৰ মূল প্ৰমোটাৰ সৌৰভ চন্দ্ৰকাৰ চন্দ্ৰকাৰৰ ইতিমধ্যে প্ৰায় দেশত থকা ইডিয়ে বিভিন্ন ঠাইত অভিযান চলিছিল মুম্বাইত অভিযান চলিছে চেন্নাইত লগতে অভিযান কলকাতাতো চলিছে আৰু বিভিন্ন ঠাইত অভিযান চলোৱাৰ পিছত এই ব্যক্তিগৰাকীৰ এই সৌৰভ চন্দ্ৰকাৰৰ প্ৰায় 417 কোটি টকাৰ সম্পত্তি ফ্ৰিজ কৰিছে এনফোৰ্সমেন্ট ডিৰেক্টৰেটে এতিয়া আকৌ আহিছো এই বিয়াখনৰ প্ৰসংগটো লৈ 200 কোটি টকাৰ এখন বিয়া ভাবিছাও কল্পনা কৰিছাও কি বিয়াখন কিমান ডাঙৰ ভাবে কিমান ব্যয়বহুল ভাবে আয়োজন কৰা হৈছে এই বিয়াখনত কি নাছিলে খোৱা খাদ্যৰ তালিকাৰ পৰা তা ডেকোৰেশনছৰ ফালৰ পৰা আটাইতকৈ ডাঙৰ কথাটো হৈছে এই বিয়াখনত ভাগ লবৰ বাবে বলিউডৰ বহু নামী দামী তাৰকাক মুম্বাইৰ পৰা লৈ যোৱা হৈছিল আৰু এই দায়িত্বটো বিশেষকৈ সৌৰভ চন্দ্ৰকাৰে ডিসেল এটা ইভেন্ট ম্যানেজমেন্ট কোম্পানী যাৰ বিনিময়ত এই গোটেইখিনি ম্যানেজ কৰিবলৈ আৰু বিশেষকৈ বলিউডৰ তাৰকাসকলক লৈ যাবলৈ তেওঁৰ বিয়াত উপস্থিত কৰোৱাবলৈ গৈ এই ফাৰ্মখনত দিয়া হৈছিল প্ৰায় 112 কোটি টকা 112 কোটি টকা পুনৰ কল্পনা কৰিছক আৰু এই টকা হাৱালাৰ লেনদেন এই টকাৰ লেনদেন হাৱালাৰ জৰিয়তে হৈছিল বুলি অভিযোগ উত্থাপন হৈছে আৰু বিয়াত কোন কোনে ভাগ লৈছিল এই মুহূৰ্তত আপোনালোকক কম আৰম্ভণিতে কৈছো যে বিয়াত ভাগ লৈছিল সানি লিওনিয়ে লগতে ভাগ লৈছিল টাইগার শ্ৰফে প্ৰায় 17 গৰাকী মান বলিউডী তাৰকাই বলিউডৰ ষ্টাৰে তেওঁলোক সংগীত শিল্পী তেওঁলোক অভিনেতা অভিনেত্ৰী তেওঁলোকে ভাগ লৈছিল এই বিয়াখনত আৰু এই যি তালিকাখন এই তালিকাখন আছে नेहा कक्कर, आतिफ असलम, राहत फतेह अली खान, अली अस्कर, विशाल ददलानी नाम से याद, एली अवरामोर नाम से याद, भारती सिंह, भाग्यश्री, कीर्ति खारबंधार नामो याद, हांगुर खाई परिसे नुसरत बादुचार नाम याद हांगुर खाई परिसे लगते और बहु केगराकीर नाम याद हांगुर खाई परिसे जिसके आसलते अतिथि हिसाबे हयतो तात उपस्थित होइसिलगৈ बियाखনত নহ'লে নতুবা তেওঁলোকে হয়তো तात परफरमेन्स কৰিছিলগৈ এই বিয়াখন ইউএইত অনুষ্ঠিত হৈছিল যোৱা ফেব্ৰুৱাৰীত কিছু দিন ইতিমধ্যে পাৰ হৈছে কিন্তু এনফোৰ্সমেন্ট ডিৰেক্টৰেটে বহুখিনি গতিবিধি ইতিমধ্যে নজৰত ৰাখিছিল সৌৰভ চন্দ্ৰকাৰৰ আৰু ইতিমধ্যে কৈছে যে 417 কোটি টকাৰ সম্পত্তি বাজেয়াপ্ত কৰা হৈছে এনফোৰ্সমেন্ট ডিৰেক্টৰেটৰ জোৰদাৰ গতিত চলিছে তদন্ত বিভিন্ন দিশ ইয়াত চোৱা হৈছে যিহেতু এলা পেছা নহয় 5000 কোটি টকিয়া এটা হাৱালাৰ লেনদেনৰ এটা কেলেংকাৰী বা হাৱালা কেলেংকাৰী এটা কৰাৰ অভিযোগ উত্থাপন হৈছে সৌৰভ চন্দ্ৰকাৰৰ বিৰুদ্ধে আৰু কেৱল চন্দ্ৰকাৰী নহয় এই এপটো মহাদেৱ অনলাইন বেটিং এপৰ আন এগৰাকী তেওঁৰ সহযোগী আছিল সেইগৰাকী হৈছে ৰবি উপ্পাল ইডিৰ এফালে অনুসন্ধান চলিছে আৰু ইয়াৰ জৰিয়তে অৰ্থাৎ যেতিয়া এই সেলিব্রিটি সকলে এই 200 কোটি টকিয়া বিয়াখনত ভাগ লৈছিল এই বিয়াখনত তেওঁলোকে কি ধৰণে তেওঁলোকে পেমেন্ট লাভ কৰিছিল এইবোৰ তথ্য এতিয়া গুটে এনফোৰ্সমেন্ট ডিৰেক্টৰেটৰ তদন্তৰ আউটাত আহিব বিশেষকৈ যি এটা ইভেন্ট ম্যানেজমেন্ট কোম্পানীক এই দায়িত্ব দিয়া হৈছিল ইয়াত নাগপুৰৰ পৰা দৰা কইনা নিজে গৈছিল আৰু আনহাতে সেলিব্ৰিটি সকলক প্ৰাইভেট জেটত লৈ যোৱা হৈছিল ডুবাইলৈ ওয়েডিং প্ল্যানাৰ তাত ডান্সাৰ সকল বা আন আন যিবোৰ দিশ থাকে ইয়াৰে বহুতকে মুম্বাইৰ পৰা লৈ যোৱা হৈছিল মহাৰাষ্ট্ৰৰ পৰা ডুবাইলৈ লৈ যোৱা হৈছিল সেই বিয়াখনৰ বাবে সেই বিশেষ বিয়াখনত তেওঁলোকৰ যিখিনি কাম কাজ আছে সেই তাৰ বাবে মুম্বাইৰ পৰা উৰা মাৰিছিল সকলো আৰু এই গোটেইখিনিৰ বাবে যি পেমেণ্ট ইয়া হাৱালা চেনেলৰ জৰিয়তে কৰাৰ এটা অভিযোগ উত্থাপন হৈছে যেটো কোম্পানী তেওঁলোকে চলাই আছিল সেয়া এটা ডুবাই বেসড কোম্পানী কোম্পানীটো ডুবাইৰ পৰা Saurabh Chandrakar aru Ravi Upale mini solai asil jodiuba ei gutekhini kamkaz yat solisil aru ei ji jatra ba ei ji utthan Chandrakaror eya ek sadharon bebokhayer pora Chhattisgarhor Bhilair ek sadharon bhabe arambho kora bebokhayer pora ei brihot eta utthan hoisile aru tar pisot etia gutekhini todontor autaloi ahise কিন্তু লক্ষণীয় বিষয়টো হৈছে যে এনফোর্সমেন্ট ডাইরেক্টরেটে এতিয়া খুধাপোছা কৰিব নেকি বলিউডৰ এই সকল সেলিব্ৰিটিক কিয়নো তেওঁলোকে কি চ্যানেলৰে তেওঁলোকে টকা পইচা লাভ কৰিছিল বা তেওঁলোকে পেমেন্ট কি ধৰণে লাভ কৰিছিল এই ধৰণৰ প্ৰসংগ কিছু উত্থাপন হৈছে এই ধৰণৰ কিছু প্ৰশ্ন উত্থাপন হৈছে ইয়াৰ পিছত এটা লক্ষণীয় হ'ব এনফোৰ্সমেন্ট ডাইৰেক্টৰেটে এই সকল সেলিব্ৰিটি খুধাপোছা কৰিব নে নাই নে আন কি কি তথ্য লাভ কৰে যদিবা কাৰোবাৰ ওয়েডিংত বা কাৰোবাৰ বিয়াত গৈ পাৰফৰ্ম কৰা কাৰোবাৰ বিয়াত আমন্ত্ৰিত অতিথি হিচাপে যোৱা এয়া কোনো অপৰাধ নিশ্চয় হ'ব নোৱাৰে কিন্তু পেমেন্ট কি ধৰণে লাভ কৰিছিল ইয়াক লৈ আসলতে হয়তো কিছু প্ৰশ্ন থাকি যাব পাৰে আৰু যি প্ৰশ্ন এই কেছত এই ঘটনাটোটো উত্থাপন হৈছে সৰ্বত্ৰ এতিয়া এই ধৰণৰ চৰ্চা যে 200 কোটি টকিয়া বিয়াত ভাগ লৈ বলিউডৰ কেবা গৰাকীও তাৰকা সানি লিওনি পৰা টাইগাৰ শ্ৰফ লৈকে নেহা কাক্কৰৰ পৰা কীৰ্তি খাৰবান্ধা লৈকে সকলো এতিয়া খুমাই পৰিছে হাঙুৰ খাই পৰিছে এই গুটে ঘটনাটো